কান্ধত হাঙি লৈ দুজন লোক আগবাঢ়িছে এক গাঁৱলীয়া পথেৰে। দৃশ্য সিপাঝাৰৰ ৰৌমাৰী পঞ্চায়তৰ খাতৰাৰ। এইদৰে কান্ধত হাঙি লৈ আগবাঢ়িছে দুজন লোক, কাষে কাষে খোজকাঢ়ি আন দুই পুৰুষ মহিলা। অবিশ্বাস্য যদিও সঁচা যে এই হাঙিখনত কঢ়িয়াই অনা হৈছে এগৰাকী প্ৰসূতিক, যি ঘটনাই উদঙাই দিছে কল্যাণকামী চৰকাৰখনৰ উন্নয়নৰ ফফুলা স্বৰূপ। হাঙি কৰি আছে হয় কান্ধত, গাড়ী নাযায় জানো, নদী আছে, হয় বোকা আৰু নদী আছে, বোকা বৰষুণ একদম চাৰি পাঁচটা সাতটাই ধৰি লৈ আহিছোঁ। আনি ফেলে ইফালে আপোনাৰ ওৱান জিৰ' ফোন কৰিছোঁ, তাৰপিছত আনি ফেলে লৈ আহিছোঁ। এজাক বৰষুণতে কদৰ্যময় ৰূপ লোৱা বাট পথৰ বাবেই এওঁলোক সন্মুখীন হ'ল এই দুৰ্গতিৰ। বহুদূৰ পথ বোকাপানীৰ মাজেৰে এইদৰে হাঙি কৰি আনি উপস্থিত হৈছেহি গাড়ী চলাচল কৰিব পৰা এই পথছোৱাত। পেচেণ্টটো তাৰমানে বহুত চিৰিয়াছ হৈ আছে, খোজকাঢ়ি লৈ আহিছোঁ, চাংগাকৰ লৈ আহিছোঁ, চাংকে লৈ আহি আৰু নদী সিপাৰত আহি গাড়ীত লৈ আহিছোঁ। অৱশেষত যেনে তেনে প্ৰসূতিগৰাকীক আত্মীয়ই ভৰ্তি কৰোৱাই সিপাঝাৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত। এইখিনিতেই প্ৰশ্ন হয়, সততে উন্নয়নৰ ঢাক ঢোল বজাই অহা পৰিৱৰ্তনকামী চৰকাৰখনে আচলতে উন্নয়নৰ নামত কৰিছে কি? এইসমূহ ভিতৰুৱা গাঁৱক কেতিয়াকৈ স্পৰ্শ কৰিব চৰকাৰৰ উন্নয়নমূলক আঁচনিয়ে, নে এইদৰেই দুৰ্ভোগ ভুগি থাকিব জনসাধাৰণে? সিপাঝাৰৰ পৰা হেমচন্দনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।